হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? মই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম মহিলাসকলৰ প্ৰায়ে দেখিবলৈ পোৱা যায় যে পিৰিয়ডটো আমাৰ মিছ হৈ যায়। আমাৰ যোনটো মান্থলি পিৰিয়ড হ'ব লাগে সেই পিৰিয়ডটো নহয়, তাৰ ফলত কিছুমান প্ৰব্লেমে আমাক দেখা পোৱা দিয়ে। আৰু পিছতো আমাৰ এনেকুৱা ধৰণৰ যাতে প্ৰব্লেম নহওক তাৰ বাবে আমি কিছুমান এক্সাৰচাইজ কৰিব লাগে। আৰু আপোনালোকে জানেনে, আমাৰ খোৱাৰ ক্ষেত্ৰতো আমাৰ এই বস্তুটোৰ বিভিন্ন ধৰণৰ প্ৰভাৱ পৰে। ঠিক আছে, খোৱাৰ ক্ষেত্ৰতো আমাৰ এই ধৰণৰ বিভিন্ন প্ৰভাৱ পৰে। আমাৰ যেতিয়া খোৱা টাইমটো ৰেগুলাৰ নহয়, টাইম টেবুলটো ইফাল সিফাল হয়, তেতিয়াও ইয়াত আমাৰ প্ৰভাৱ পৰে। আমাৰ এনেধৰণৰ প্ৰব্লেমৰ পৰা আমি কেনেধৰণৰ হাত সাৰিব লাগিব, এনেধৰণৰ প্ৰব্লেমৰ পৰা আমি কেনেধৰণে এক্সাৰচাইজ কৰিব লাগিব, সেইটো তেনেই সহজ। মই এজন ষ্টুডেণ্টক পঢ়াইছিলোঁ, তেওঁৰো এনেধৰণৰ প্ৰব্লেম আছিলে। তেওঁৰ PCODৰ প্ৰব্লেম আছিলে, তেওঁ ডক্টৰৰ ওচৰত গৈছিলে। ডক্টৰৰ ওচৰলৈ যোৱাৰ পাছত তেওঁক টেবলেট দিয়া হৈছিলে, কিন্তু তেওঁ টেবলেট খায়ো তেওঁ ভাল ফল পোৱা নাছিলে। আৰু সেইবাবে ডক্টৰে তেওঁক কৈছিলে যে তুমি এক্সাৰচাইজ কৰা। এক্সাৰচাইজ কৰাই দিলোঁ আৰু তাৰপাছতে তেওঁৰ যোনটো ফেটছ হয় সেই ফেটছটো কমি গ'ল। আৰু ফেটছটো কমি যোৱাৰ ফলত তেওঁ আকৌ যোনটো পিৰিয়ড ইৰেগুলাৰ আছিলে ৰেগুলাৰ হ'ল।